এফএলএন প্ৰশিক্ষণ কাৰ্যসূচীত উপস্থিত প্ৰতিগৰাকী শিক্ষাৰ্থী তথা মহোদয়লৈ শ্ৰদ্ধা নিবেদিছোঁ। মোৰ যদিও আৰু কি ছাৰ মোৰ এটা দৃষ্টিৰ পৰা মোৰ ভাল বন্ধু হয়, গতিকে তেখেতে মোক অলপ আগতে কৈছিলে এটা পাঠ কবিতা এটা আবৃত্তি কৰা পাঠ, গতিকে পাঠ কৰিম কবিতা এটা, প্ৰেমৰ কবিতা। গতিকে কবিতাটো পাঠ কৰোঁ, আপোনালোকৰ অকণমান আমেজ ল'ব বুলি আশা কৰিছোঁ। আমি দিয়াৰ চেষ্টা কৰিম। কবিতাটোৰ নাম অ মোৰ প্ৰিয় নাৰী, তুমি ভালে থাকা কুশলে থাকা। অ মোৰ প্ৰিয় নাৰী, তুমি ভালে থাকা কুশলে থাকা সুখে থাকা। পুৱা চকু মেলিয়াই ঈশ্বৰৰ পিছতে তোমাৰ নাম লৈ খোৱা পাতি এৰো আৰু ঈশ্বৰক কওঁ, অ ঈশ্বৰ মোৰ প্ৰিয় নাৰীগৰাকীক ভালে ৰাখিবা কুশলে ৰাখিবা, কিয়নো তুমি ভালে থাকিলে ময়ো ভালে থাকিম, ময়ো ভালে থাকিম। পুৱা তোমাৰ পৰা ফোন এটা নাপালে কিংবা মেছেজ এটা নাপালে মই চিন্তিত হওঁ জানা, অ মোৰ প্ৰিয় নাৰী। পুৱা শুই উঠি দেখিলোঁ আজি বতৰটোৱে দুখতে কান্দি আছে, কিন্তু তুমি যেন নাকান্দা, অ মোৰ প্ৰিয় নাৰী, কিয়নো তোমাৰ চকুত চকু পানী মই যে সহিব নোৱাৰিম। তুমি সদায় সোধা মই কিয় ইমান ভাল পাওঁ তোমাক, আজি কম দিয়া, আজি জানো তোমাৰ উপজা দিন নহয়, অ মোৰ প্ৰিয় নাৰী। আজি দুয়ো ফুৰিবলৈ যাম দীঘলী পুখুৰী, চিৰিয়াখানা, শংকৰদেৱ উদ্যান কিংবা উমানন্দ। হাতত হাত ধৰি কামাখ্যা মন্দিৰ ভুৱনেশ্বৰত উঠিম, ৰৌপেৰে পাৰ হ'ম বুঢ়ালৈ। জানাইতো তুমি লগত থাকিলে মোৰ যে ভৰি থাকে মন, অ মোৰ প্ৰিয় নাৰী। মোৰ ঘৰৰ কণমানি মেকুৰীজনীয়েও আহি মিউ মিউকৈ মাতি মোক কয় তাই হেনো তোমাক বৰ ভাল পায়। তোমাৰ নাম ক'লে মোৰ ডাঙৰ বাইদেউৰ কান্দিবলৈ ধৰা কেঁচুৱাটিয়েও মিচিক মাছাত হাঁহি তোমাক কোনে ভাল নাপায়, অ মোৰ প্ৰিয় নাৰী। মাজে মাজে মোৰ ভয় হৈ যায়, কেতিয়াবা যদি বতাহে, কেতিয়াবা যদি সূৰ্যে, আকৌ কেতিয়াবা যদি আকাশে ভাল পাই পেলাই তোমাক, মই যে সহিব নোৱাৰিম। মই কি কৰি পেলাম মই যে নিজেই নাজানিম। এদিন দেখিলোঁ তোমাৰ ঘৰৰ আৰামী বেতৰ চকীখনত বহি আছে ৰ'দ, সেইদিনা ওৰে দিনটো জাঠি এডাল লৈ খেদি ফুৰিলোঁ ৰ'দক। আকৌ এদিন দেখিলোঁ তুমি পিন্ধা মোৰ অতি প্ৰিয় লেগিংছটো উৰুৱাই নিবলৈ উদ্বাউল হৈ পৰিছে বতাহ। মই খঙতে বলিয়া হৈ দলিয়াই দিলোঁ ককাই লোৱা বেতৰ লাঠিডাল, ভাগ্যে নপৰিল যেনিবা। কিন্তু পিছত জানিলোঁ সেয়া মোৰ এক সপোনহে আছিল, মই যে তোমাক কেতিয়াও কাৰো হ'বলৈ নিদিম জানা, অ মোৰ প্ৰিয় নাৰী। তুমি ভালে থাকা কুশলে থাকা সুখে থাকা, আনন্দত থাকা, হাঁহি থাকা, ধুনীয়া হৈ থাকা। তুমি কেৱল মোৰ হৈ থাকা, কেৱল মোৰ, কিয়নো তুমি মোৰ হৈ থাকিলে এই পৃথিৱীখনেই যেন মোৰ হৈ থাকে।